নমস্কাৰ গুড মৰ্নিং ফ্ৰম কাৰ্বি আংলং মানজাত আছোঁ মানজাত মোৰ বন্ধু এজন আছে তেওঁলোকৰ ঘৰত আছোঁ কালি আহিছিলোঁ কালি ধুনীয়াতে ভ্লগ বনাইছিলোঁ কিন্তু ঘটনা হ'ল ছোৱালীয়ে সৰু কেমেৰাটোত কৰিছিলোঁ যেটো একশ্যন কেমেৰা হেতুত ছোৱালীয়ে গোটেই ভিডিঅ'বিলাক ডিলিট কৰি পেলালে এটাও ভিডিঅ' নাই এতিয়া গতিকে কালি ভ্লগটো মই আপোনালোকক দেখাব নোৱাৰিলোঁ আজি এতিয়া মানজা এক্সপ্ল'ৰ কৰিম মানজাত কি আছে বৰ ধুনীয়া ধুনীয়া জেগা কিছুমান আছে এওঁলোকে কৈছে কিবা ৱাটাৰফলছো আছে কিবাও আছে সেইবিলাক মই গোটেইবিলাক দেখুৱাম আপোনালোকক ভিডিঅ'টো আপোনালোকে চাই থাকিব প্ৰথমতে ওপৰৰ পৰা মানজাৰ গোটেই লোকেশ্যনটো চাই লওক Come and fly away with me. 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 আৰু ইহাতে মাছৰ কাৰ্টুনত কিমান ধুনীয়া ধুনীয়া খেতি কৰিছে এইবিলাক তিয়হ লগাইছে ইফালে শাক চাক কিবা কিবি আছে ছাতৰ ওপৰতে ইমান ধুনীয়াকৈ নেচেৰা লগাইছে শাক লৈ যাব লাগিব এয়া কি লাই শাক চাইনিজ লাই বোলে ছোৱালী আয়ুষী তাইৰো এটা ইউটিউব চেনেল আছে মই লিংকটো দি দিম আপোনালোকে চাব সাংঘাতিক ভাল লাগিব আজি ভিডিঅ'টো চাই থাকক আৰু যদি আপুনি মোৰ চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন ওলাব সেইটো অন কৰি থৈ দিয়ক এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে পাই থাকিব ফুল চাক চবতে ফুল আৰু শাক ইফালে একদম ষ্টেপতো ফুল গোটেই ফুল খেতি Something's gonna bring the change. Journeys we are meant to take. Something at the edge of space, calling us to fly away. হাই Don't you be afraid. হাই We'll change you and I. Jumping up ফুৰিব আহি আছোঁ dreamers never die. So come and fly, come and fly, come and fly away with me. We're rising. আমি আহিলোঁ চিলনি ইয়াতে ৱাটাৰফল আছে ৱাটাৰফল মানে নদী ওপৰৰ পৰা এনেকৈ বৈ আহিছে ইফালে ড্ৰোন শ্বট দেখুৱাম চাব ইফালে ইহঁতে জল নাপায় নানামাই হ'ল ফেমিলি পিকনিকৰ কাৰণে বহুত ধুনীয়া ঠাই ইয়াতে সেইবিলাক ঘৰ চৰ বনাই থোৱা আছে ইয়াতে খানা চানা বনাই খায় মানুহে আহিলে ভাগৰ লাগি গ'ল ঘূৰি ঘূৰি কাৰ্বি ঘৰ এটা বনোৱা আছে ইয়াতে পকাৰে গোটেই কংক্ৰিটৰ ইয়াতে এনে কাৰ্বিসকলে বাঁহ আৰু খেৰ কাঠ এনেকৈ বনায় ইয়াতে কংক্ৰিটৰ বনাই থৈছে এটা ডেমো কাৰ্বি হেমটো Away with me. Come and fly away with me. Come and fly away with me. ধুনীয়া ৱেইটিং ৰুম এটা বনাই থোৱা আছে মানে ৱেইটিং ৰুম মানে ইয়াতে বোলে ডাইনিং হল পিছফালে ইয়াতে দেখা পাইছে আপোনালোকে ধুনীয়া ধুনীয়া ইয়াতে চকী টেবুল বনাই থোৱা আছে ইয়াতে বহি বহি খাই পিকনিক টাইমত আচলতে মানুহ ভৰ্তি হৈ থাকে ইয়াতে সকলোৱে একেলগে ইয়াতে খাব পাৰে ধুনীয়াকৈ ফুৰিলোঁ বহুত ঘূৰিলোঁ বহুত ইফাল চালোঁ জেগাখিনি ভাল লাগিল ফেমিলি কাৰণে বিৰাট ধুনীয়া ঠাই বাচ্ছাবিলাকে খেলিব ভাল পায় ভাগৰ লাগিলে এতিয়া যাব লাগে আৰু জেগা চাব আছে আৰু ৱাটাৰফল আছে কিবা আছে এইবিলাক চাব যাম তেতিয়া গৈছিলোঁ চিলনি ইক' টুৰিজিম পাৰ্কত তাতে ইমান ভাগৰ লাগিল সোনকালে গুচি আহিলোঁ ঘামি জামি অৱস্থা নাই এতিয়া আকৌ ভাত পানী খাই অকণমান ৰেষ্ট লৈ এতিয়া আকৌ আহিছোঁ লাংভকু ৱাটাৰফল এটা আছে তাকে চাব আহিছোঁ সন্তোষ ভাই গাড়ী চলাই আছে মই আজি গাড়ীখন গোটাইছোঁৱে আৰু উপায় নাই ইফালে আয়ুষী আছে আয়ু হাই এইবিলাক চব ৰবৰ বাগান ৰবৰৰ গছ ৰাস্তা কাষে কাষে ধুনীয়া এইফালে পাহাৰ ইফালে ৰবৰৰ গছ কিমান সুন্দৰ বাপৰে বাপ চাওক না ইমান ধুনীয়া লাগি আছে আৰু সেই পাহাৰবিলাক আপোনালোকে কেমেৰাত ভালকৈ দেখা নাই আৰু আজি বতৰটো ক্লিয়াৰ নহয় কাৰণেও ইমানকৈ অহা নাই ইমান ধুনীয়া লাগি আছে ৱাটাৰফলটো পাওঁ হৈছোঁ আৰু পোৱা নাই আমি ক'ত গৈ আছোঁ জানে সেই ৱাটাৰফলটো এই তাত আছে অকণমান জুম কৰি চাওঁ নাই দেখা নাযায় ভালকৈ এইটো হৈছে পাৰ্কিং এৰিয়া গাড়ীবিলাক আহিলে ইয়াতে পাৰ্কিং কৰিব পাৰিব যিহেতু পিকনিক প্লেচ জেগাটো সেইকাৰণে ইয়াতে পাৰ্কিং চেকিঙৰ সুবিধা আছে ধুনীয়া এইবিলাক দোকান চোকান বহে ছিজন টাইমত
আহি পালোঁ গাড়ীখন থৈ এতিয়া খোজকাঢ়ি আহি আছোঁ অকণমান এনেকৈ ইমান ধুনীয়া জেগাটো অকণমান এনেকৈ ধুনীয়াকৈ আকৌ উঠা নামা এইবিলাক চলিয়ে থাকিব আৰু ভৰি বিষাইছে নেকি আয়ো ভৰি বিষাইছে জেগাটোত বাঁহে বাঁহ ভৰ্তি বাঁহ ইমান ধুনীয়া নেচাৰেল জেগাটো কিন্তু বাঁহৰ মাজত এইবিলাক কি কৰি থৈছে চাওক এইবিলাক নাপায় নকৰিব সাংঘাতিক ধুনীয়া জেগা শব্দ শুনিছে শব্দ ৱাটাৰফলৰ ওচৰৰ পৰাই আহি আছোঁ খোজকাঢ়িলোঁ 10 মিনিটমান খোজে কাঢ়িলোঁ বাঁহৰ তলে শিলৰ ফাকে ফাকে সেইবিলাক শিল চাওক আহি থাকা লাহে লাহে কাঠৰ দলং ৰেলিং বনাই এনেকৈ দিছে আয়ো লাহে লাহে Something's gonna bring the change. Journeys we are meant to take. Something at the edge of space, calling us to fly away. আহোঁতে ভাগৰ লাগি আছিল কিন্তু এতিয়া চাওক কি জেগা পাই গ'লোঁ ৱাটাৰফল ইমান ধুনীয়া Dreamers never die, so come and fly, come and fly, come and fly away with me. মেঘালয়ত বহুত ৱাটাৰফল চাইছিলোঁ এনেকৈ ইমান ধুনীয়া আৰু পৰিৱেশটো ইমান ধুনীয়া নহয় মানে নেচাৰেল কিন্তু মানুহ কিছুমানে লেতেৰা কৰি থৈ দিয়ে এইবিলাক চাওক এইবিলাক মানুহৰ কাণ্ড বাপৰে কিমান ধুনীয়া লাংভুকু ৱাটাৰফল লাংভুকু আৰু এইখিনি জেগাত গোটেই ৰবৰৰ খেতি এইবিলাক দুইফালে ৰাস্তাৰ দুইফালে ইমান ধুনীয়া লাগিছে জেগাখিনি ৰবৰ বাগান দিনটো আপোনালোকক পাহাৰ ভৈয়াম এইবিলাক দেখুৱালোঁ ৱাটাৰফল দেখুৱালোঁ এতিয়া আহিছোঁ ডিফু টাউন ডিফু মাৰ্কেট অকণমান মাৰ্কেট চাব আহিছোঁ ইয়াতে হৈছিলে ন আচ্ছা আচ্ছা অঁ যোৱাকালি মোৰ কেমেৰাৰ বেটাৰী খতম হৈ গৈছিল ডিফুত আৰু সেইকাৰণে বেছি দেখুৱাবই নোৱাৰিলোঁ আপোনালোকক আৰু কালি ৰাতি তেনেকৈ অকণমান বজাৰ চজাৰ কৰি ডিফু টাউন অকণমান ঘূৰি আমি ঘূৰি আহিলোঁ লগৰজনৰ ঘৰলৈ আৰু তাৰ পৰা আহিলোঁ মাকৰ ঘৰলৈ বালিপথাৰ বুলি কয় য'ত নেক্সট ভিডিঅ'টোত এটা বেলেগ জেগালৈ যাম বেলেগ এটা এক্সপিৰিয়েঞ্চ দিম আপোনালোকক চাই থাকিব বৰ ভাল লাগিব সেইটো ইণ্টাৰেষ্টিং হ'ব চাই থাকিব ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পাইছে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰি দিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি থৈ দিব ধন্যবাদ জয় আই অসম